নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ স্বাগতম জনালে আমাৰ এডুকেশ্যনেল ইউটিউব চেনেলটোলৈ বন্ধু বান্ধৱীসকল যোৱাকালিৰ পৰা ভালখিনি কমেণ্ট আহি আছে যে দাদা কেটেগৰী ৱাইজ আমি কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ ডি এম ইৰ আণ্ডাৰত কাউঞ্চিলিঙৰ কৰিব পাৰিম বা আমি ডি ফাৰ্ম এডমিশ্যন ল'ব পাৰিম কাট অফৰ বিষয়ে বা কেটেগৰী ৱাইজ কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ কাট অফ হ'ব পাৰে আপুনি অলপ জনাব পাৰিব নেকি বা লাষ্ট ইয়েৰ কিমান গৈছিল আপুনি জনাব পাৰিব নেকি চ' বন্ধু বান্ধৱীসকল অপেক্ষাৰ অন্ত পৰিল আজি এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক লাষ্ট ইয়াৰ কিমানখিনি কাট অফত বা এনালিচিছ কৰিম আমি দুই বা তিনিবছৰ মিলি কিমানখিনি কাট অফৰ মাজত আপোনালোকে লাষ্ট ইয়েৰ পাইছিল বা দুই তিনিবছৰ আগতে পাইছিল চ' বন্ধু বান্ধৱীসকল ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব তেতিয়াহে আপোনালোকে বস্তুখিনি কমপ্লিটলি গম পাব সকলোবিলাক কেটেগৰীৰ বাবে চাম কিমানখিনি ৰেংকৰ পৰা কিমানখিনি ৰেংকৰ ভিতৰত ষ্টুডিঅ' খিনিক এডমিশ্যন বা কাউন্সেলিঙৰ ইনভিটেশ্যন কৰিছিল ডি এম ই চমুকৈ ডিম ডি এম ই বুলি কোৱা হয় আপোনালোকে ফুল ফৰ্মটো সকলোৱে নাজান জানে চাগে যিবিলাকে নাজানে তেওঁলোকৰ বাবে কৈ দিওঁ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আছাম খানাবাৰত আছে ছিক্স মাইল চ' এই অফিচিয়েল নটিফিকেশ্যন ডিক্লেয়াৰখন ডিক্লেয়াৰ কৰিছে টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু বন্ধু বান্ধৱীসকল এই অফিচিয়েল ন'টিফিকেশ্যনখন জাৰি কৰিছে আপোনালোকৰ দুহেজাৰ একৈছ বৰ্ষত ছয় এইটো লাষ্ট ইয়েৰ কাট অফ ৰিলেটেড মানে যিখিনি ইনফৰ্মেশ্যন আছে তাৰ ওপৰত বেছ কৰি আজি আমি কথাখিনি পাতিম লগতে এইবাৰ কিমানখিনি কাট অফ যাব পাৰে সেইটো আপোনালোকক একেলগে জনাম এই নটিফিকেশ্যনখনত যি যি উল্লেখ কৰা আছে এইখিনি বস্তু সিমান এটা লাগতিয়াল নহয় তথাপিও আমি এইবাৰ চাই লওঁ ন'টিছখন কেনেদৰে প্ৰকাশ কৰে বা কেনেকুৱা ছিষ্টেমত আমাৰ প্ৰচেছখিনি হয় চ' এইখিনি বস্তু আপোনালোকে অলপমান জানি লোৱাটো উচিত বুলি ভাবি মই এইখিনি জনাই দিওঁ ফার্স্ট রাউন্ড অফ কাউন্সেলিং অফলাইন যোগে আপনার কাউন্সেলিং হয় এডমিশন ইন্টু ফার্স্ট ইয়ার ডিপ্লোমা ইন ফার্মাসি যা ডি ফার্মার ফার্স্ট ইয়ারত এডমিশন লবলৈ বিচাৰে ডি এম আন্ডারত সোলের ডি এমর দ্বারা অফলাইন কৰিব লাগিব করবো আপনাদের কাউন্সেলিং করবো ডি এম অফিসিয়াল খানাপড়া যু অফিস আছে অফিসত গে আপনাদের অফলাইন যোগের কাউন্সেলিং কৰিব লাগিব অনলাইন যোগের কাউন্সেলিং নয় এই মনত রাখব ইয়াদেশছে ডিসজ ফর দ্য জেনারেল ইনফরমেশন অল কেন্ডিডেট হু হেয়ার ইন কমন এন্ট্রেস এক্সামিনেশন যাক্ডিডেটর ছাত্রছাত্রী এবার কমন এন্ট্রেঞ্স এক্সামিনেশন অর্থাৎ সি ডাব্ল এক্সামিনেশন দিছে কন্ডাক্টেড বাই এস এস ইউএইচএস অর্থাৎ শ্রীমন্ত শঙ্করদেব ইউনিভার্সিটির আন্ডারত যার কমন এন্ট্রেন্স এক্সামিনেশন দিছিলে এন্ট্রেন্সট দিয়ে ডি ফার্ম বা বি তেওঁলোকে এই কাউন্সিলিং করবে কাউসেলিং করবা দিছে অর্থাৎ কি কি কাউন্সিলিং তো কেন প্রসেস হয় ইয়ার বস্তুখানি ভালদার উল্লেখ করেছে কিন্তু যেহেতু আমি কাউঞ্চেলিঙৰ ওপৰত ভিডিঅ' বনাই নাই ৰেকৰ ওপৰত ভিডিঅ' বনাইছোঁ আমি ৰেংকৰ ওপৰত কথাটো পাতিম এইখিনি কথা আমি আজি আলোচনা নকৰোঁ তাৰ উপৰিও আপোনালোকক জনাই দিওঁ অৰিজিনেল ডকুমেণ্টছ কি কি লাগিব এইটো জনাতো জৰুৰী যিখিনি ইম্পৰ্টেণ্ট পইণ্ট সেইখিনি কভাৰ কৰিম আৰু আছে মাৰ্ক শ্বিট আপোনালোকে টেন প্লাছ টুৰ মাৰ্কশ্বিট নিব লাগিব এডমিট কাৰ্ড নিব লাগিব এইচ এছ এল চি আৰু এইচ এছ টো তাৰে পাষ্ট চাৰ্টিফিকেট নিব লাগিব পি আৰ চি কাষ্ট চাৰ্টিফিকেট আৰু আপোনালোকৰ ই ডব্লিউ এছ চাৰ্টিফিকেট বা আদাৰ যিবিলাক ধৰক কিবা কটা বা স্পৰ্ট কটা যিকোনো আদাৰ চাৰ্টিফিকেট আছে আপোনালোকে সেইখিনি একেলগে নিব পাৰিব চি কাউঞ্চিলিঙৰ বাবে অৰ্থাৎ কাউঞ্চিলিংটো অফলাইন হ'ব চ' অনলাইনযোগে আপোনালোকে ডকুমেণ্ট কোনো ধৰণৰ ছাবমিট কৰিব নালাগে অফলাইন যোগেৰে আপোনালোকে বস্তুখিনি শ্ব' কৰিব লাগিব অৰিজিনেল ডকুমেণ্টছখিনি মনত ৰাখিব নেক্সট আছে আমাৰ ডেট অফ কাউঞ্চিলিং যোৱাবাৰ কাউঞ্চিলিংটো আপোনালোকৰ ষোল্ল জুন দুহেজাৰ বাইছত আছিল চ' সেই হিচাপে যদি আপোনালোকে চাবলৈ যায় ডি ফাৰ্মৰ কাউন্সেলিংটো অলপমান দেৰিকৈ হয় এজ কম্পেয়াৰ টু বি এছ চি নাৰ্ছিং কাৰণ বি এছ চি নাৰ্ছিঙৰ কাউন্সেলিংটো আগত হয় তাৰপিছত আপোনালোকৰ বি ডি ফাৰ্ম কাউন্সেলিংটো হয় কাৰণ দুটা প্ৰচেছ একেলগে কোনোদিন নহয় সেইটো এইবাৰ এনেকুৱা ছিষ্টেমতে হ'ব ডি ফাৰ্মৰ কাউন্সেলিংটো অলপমান দেৰি হয় যিখিনি ডকুমেণ্টছৰ আপোনালোকৰ প্ৰয়োজন আছে ডকুমেণ্টছখিনি আপোনালোকে অতি সোনকালে বনাই লওক যিখিনি ডকুমেণ্টছ লাগে তাৰ ওপৰতো ভিডিঅ' বনোৱা আছে মই এখন প্লে'লিষ্ট বনোৱা আছে যিখন প্লে'লিষ্টত গৈ আপোনালোকে সম্পূৰ্ণকৈ এছ এছ ইউচৰ যিখিনি বস্তু আছে গোটেইখিনি চাব পাৰিব আৰু যিবিলাক কেণ্ডিডেটৰ ৰেক ৱান টু ওৱান ওৱান টু থ্ৰী হাণ্ড্ৰেড ফিফটিন ৰেংকৰ ভিতৰত আছিল চি ডাব্লিউ টু থাউজেণ্ড টুৱেণ্টি ওৱানত তেওঁলোকে সকলো কেণ্ডিডেট এপেয়াৰিং হ'ব পাৰিছিল মনত ৰাখিব কাউঞ্চেলিং দুটা হয় যিবিলাকৰ ফিজিকেল হেণ্ডিডেট বা ধৰক কিবা শৰীৰৰ অংগ প্ৰত্যংগ কাম নকৰে তেওঁলোকৰ কাউঞ্চেলিংটো আগা দিনা আৰু যিবিলাকৰ অংগ প্ৰত্যংগ কাম কৰে বা ফিজিকেল হেণ্ডিডেট নহয় তেওঁলোকৰ কাউঞ্চেলিংটো পিছদিনা হয় যিবিলাকৰ ফিজিকেল হেণ্ডিডেট আছিল তেওঁলোকৰ ওৱান টু থ্ৰী হাণ্ড্ৰেড ফিফটিন ৰেংকৰ ভিতৰত তেওঁলোকৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানত কাউচেলিঙৰ বাবে ইনভিটেশ্যন কৰিছিল আৰু যিবিলাকে ফিজিকেল হেণ্ডিডেট কটাৰ পৰা বিলং কৰে সেই তিনিখন যি আমাৰ ষ্টেট গভৰ্ণমেণ্ট মেডিকেল কলেজ আছে গুৱাহাটী মেডিকেল কলেজ বা আসাম মেডিকেল কলেজ বা শিলচৰ মেডিকেল কলেজ এই তিনিখনত তেওঁলোকৰ বাবে ফিজিকেল হেণ্ডিকেটৰ বাবে তেওঁলোকৰ কটা ৰিজাৰ্ভেশ্যন থাকে কিমান চিট ৰিজাৰ্ভেশ্যন থাকে তাৰ ওপৰত ভিডিঅ' লাগিলে কমেণ্ট নাও অতি সোনকালে ভিডিঅ' পাই যাব আৰু যিবিলাকে ফিজিকেল হেণ্ডিকেট থাকে মই ক'লোৱেই তেওঁলোকৰ বাবে এই তিনিখন মেডিকেল কলেজত ষ্টেট গভাৰ্মেণ্টৰ যিকেইখন মেডিকেল কলেজ আছে তেওঁলোকৰ বাবে ছিটটো ৰিজাৰ্ভেশ্যন থাকে ওৱান হাণ্ড্ৰেড ওৱানৰ পৰা ওৱান হাণ্ড্ৰেডত থ্ৰী ওৱানৰ পৰা আৰম্ভ কৰি থ্ৰী হাণ্ড্ৰেড ফিফটিন ৰেংকৰ ভিতৰত যিখিনি কেণ্ডিডেট আছিল ফিজিকেল হেণ্ডিডেট কটাৰ পৰা বিলং কৰে তেওঁলোকক ইনভিটেশ্যন কৰা হৈছিল আৰু যিবিলাক নেক্সট মানে ধৰক ফিজিকেল হেণ্ডিডেট নহয় বা শৰীৰৰ অংগ প্ৰত্যংগই মানে কিবা ধৰক অক্ষম্য নহয় মানে খোজ কঢ়া অসুবিধাৰ সন্মুখীন নকৰে বা ধৰক চকুৰ বেমাৰ নাই বা আজাৰ নাই তেনেকুৱা কেণ্ডিডেটবিলাকৰ নেক্সট দিনা মানে মাতিছিল মানে যিখিনি ফিজিকেল হেণ্ডিডেট কটাৰ পৰা বিলং নকৰে তেওঁলোকক সোতৰ জুন তাৰিখে মাতিছিল সোতৰ জুন দুহেজাৰ বাইছত যিবিলাকৰ অ' বি চি এম অ' বি চি কেটেগৰীৰ পৰা বিলং কৰে তেওঁলোকৰ থ্ৰী হাণ্ড্ৰেড ছিক্সটিনৰ পৰা আৰম্ভ কৰি ফাইভ হাণ্ড্ৰেড থাৰ্টি চেভেন ৰেংকৰ ভিতৰত অ বি চি এম অ' বি চিৰ যিখিনি কেণ্ডিডেট আছিল টু থাউজেণ্ড টুৱেণ্টি ওৱানত তেওঁলোকক ইনভিটেশ্যন কৰা হৈছিল যিবিলাকত টি জি এল চাৰ্টিফিকেট আছিল অৰ্থাৎ ইনক্লুডিং টি জি এলবিলাকক আপোনালোকৰ থ্ৰী ফাইভ হাণ্ড্ৰেড থাৰ্টি চেভেন ৰেংকলৈ তেওঁলোকক ইনভিটেশ্যন কৰা হৈছিল নেক্সট আছে আপোনালোকৰ চিডিউল কাষ্ট চ' চিডিউল কাষ্টৰ যিবিলাক কেণ্ডিডেট আছে তেওঁলোকক থ্ৰী হাণ্ড্ৰেড ছিক্সটিন ৰেংকৰ পৰা এইট হাণ্ড্ৰেড ছিক্সটি ফাইভ ৰেংকলৈ তেওঁলোকক মতা হৈছিল চ' ডেফিনেটলি

ফাইভ ওৱান থাউজেণ্ড ফাইভ হাণ্ড্ৰেড নাইনটিন ৰেংকলৈ লাষ্ট ইয়াৰ টু থাউজেন্ড আছে আপোনালোকৰ টি জি এল এক্স টি এল কেটেগৰী যিবিলাক কেণ্ডিডেট আছে ফাইভ থাৰ্টি থার্টি ৰেংকৰ পৰা এইট হাণ্ড্ৰেড ৰেংকলৈ টু থাউজেণ্ড টুৱেণ্টি ওৱান চি অৰ্থাৎ কমন কৰা নেক্সট আছে আপোনালোকৰ চ'ৰ এৰিয়া যিবিলাক চ'ৰ এৰিয়াৰ পৰা বিলং কৰে চ'ৰ এৰিয়াটো সকলোৱে জানেই চ' মই এইটো আৰু বেলেগকৈ নকওঁ কওঁ চৰ এৰিয়াৰ পৰা যিবিলাক কেণ্ডিডেট কেণ্ডিডেট বা ষ্টুডেণ্টে বিলং কৰে তেওঁলোকক লাষ্ট ইয়াৰ থ্ৰী হাণ্ড্ৰেড ছিক্সটিনৰ পৰা আৰম্ভ কৰি থ্ৰী হাণ্ড্ৰেড ফ'ৰ্টি থ্ৰী ৰেংকৰ ভিতৰত যিখিনি কেণ্ডিডেট আছে চ'ৰ এৰিয়াৰ পৰা তেওঁলোকক মতা হৈছিল নেক্সট আছে আপোনালোকৰ কেণ্ডিডেট বিলঙিং টু ই ডব্লিউ এছ কটা যিবিলাকে ই ডব্লিউ এছ কটাৰ পৰা বিলং কৰে তেওঁলোকক থ্ৰী হাণ্ড্ৰেড ছিক্সটিন ৰেংকৰ পৰা আৰম্ভ কৰি থ্ৰী থ্রী হান্ড্রেড সিক্সটিন রেঙ্কর আরম্ভ করে থ্রি হান্ড্রেড ফোর্টিভেন রেঙ্কর ভিতরে তো লোককে ইনভিটেশন করা হয়েছিল সো সেই হিসাবে যদি আপনাদের চাবলে যায় এইখিন আছে আমার লাস্ট ইয়েরত ডাটা সো ইয়ার টাইম আর ডেটও মেনশন করে দিছে সেই হিসাবে আপনাদের জনাই দিও অফিস অফ দ্য ডাইরেক্টর অফ মেডিকেল এডুকেশন আসাম সিক্স মাইল গুৱাহাটী গুহী টুয়েনটি টু ডেটু আর টাইমটা আপনার সকলেই জানে ডেটার আগতে জানাই টাইমটা জানাই দিয়ে আপোনালোকৰ ইলেভেন এ এমত কাউন্সেলিং হৈছিল প্রতিবার এইখিনি টাইমতো হয় এইবার এইখিন টাইমতে হবো সো এইটু ভিডিওত জানাবলগা কথা আছিল এটি আল আমার যে এইবাৰ কাট অফ কিমানমান যাব পাৰে চ' আগৰবাৰৰ হিচাপত যদি আপোনালোকে চাই ডিফাৰ মোৰ ক্ষেত্ৰত ইবাৰ নাম্বাৰ অফ ষ্টুডেণ্ট কোৱান্টিটি ভালখিনি বেছি চ' সেই হিচাপে যদি আপোনালোকে আনুমানিক কৰে ইয়াত যিটো আপোনালোকৰ আছে থ্ৰী হাণ্ড্ৰেড ছিক্সটিনৰ পৰা আৰম্ভ হৈছে ছিক্স হাণ্ড্ৰেড ছেভেণ্টি ফাইভ অ' বি চি এম অ' বি চি বা এছ চি এছ টিৰ কাৰণে চ' ইয়াৰ আপোনালোকক মই এনেই ক'লোঁ যে ধৰি লওক আপোনালোকৰ অ বি চি এম অ' বি চি কেটেগৰীৰ পৰা বিলং কৰে আপোনালোকৰ যদিহে ৰেংক থ্ৰী হাণ্ড্ৰেড আছিল লাষ্ট ইয়াৰ এইবাৰ আপোনালোকে টু ফিফটি ধৰিব অৰ্থাৎ পঞ্চাছটা ৰেংক কমাই দিব মিনিমাম ৰেংক আৰু মেক্সিমাম ৰেংক যিটো আছে ধৰি লওক মেক্সিমাম ৰেংক লাষ্ট ইয়াৰ কৈছে ফাইভ হাণ্ড্ৰেড এইবাৰ আপোনালোকে ফ'ৰ ফিফটি ধৰিব পঞ্চাছটা ৰেংক তাৰে কমাই দিব কাৰণ এইবাৰ যিহেতু নাম্বাৰ অফ ষ্টুডেণ্ট বেছি হয় চ' সেই হিচাপে যদি আপোনালোকে চাবলৈ যায় এইবাৰ আপোনালোকৰ যিটো কাট অফ আছে কাট অফটো সেনেকুৱা মান মানে থাকিব চ' ভিডিঅ'টো আশা কৰিলোঁ বুজিলে যদিহে হেল্পফুলবুল বুলি ভাবিলে বা অনাগত দিনবোৰতো এনেকুৱা ধৰণৰ কণ্টেণ্ট বা আপডেটবিলাক আপোনালোকে টাইম টু টাইম পাবলৈ বিচাৰে ডিছক্ৰিপশ্যন বক্সত আমাৰ অফিচিয়েল হোৱাটছআপ গ্ৰুপৰ লিংক পাব তাত জইন হওক কাৰণ তাত মই ৰেগুলাৰলি এনেকুৱা ধৰণৰ আপডেটবিলাক আপোনালোকক সময়ে সময়ে দি থাকিব আজিলৈ ইমানে আকৌ এটা ভিডিঅ' আনিবলৈ চেষ্টা কৰিম জয় আই